পৃথিৱীখন ধ্বংস হ'ব নেকি? ভয়ংকৰ সংকটত পৃথিৱী। পাঁচজন লোকৰ বাবে হ'ব নেকি পৃথিৱী ধ্বংস? পাঁচজন লোক এতিয়া সন্দেহৰ আৱৰ্তত। কোন কোনেই পাঁচজন লোক? গণিতজ্ঞ এৰিক ৱাইনষ্টাইনে দাবী কৰিছে যে পৃথিৱীখন শেষ হ'বলৈ গৈ আছে। গণিতজ্ঞ ৱাইনষ্টাইনে 2022 চনৰ পৰা ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত হোৱা ভয়ংকৰ যুদ্ধৰ বিষয়ে এনে গণনা কৰিছে আৰু লগতে আশংকা প্ৰকাশ কৰিছে যে পৃথিৱীত এনে পাঁচজন নিৰ্দিষ্ট লোক আছে যিয়ে পৃথিৱীখন শেষ কৰিব পাৰে। এক প্ৰতিবেদন অনুসৰি গণিতজ্ঞ ৱাইনষ্টাইনে কৈছিল যে বিশ্বৰ বেছিভাগ লোকে ৰাছিয়া ইউক্ৰেইন যুদ্ধক গুৰুত্ব সহকাৰে লোৱা নাই। কিন্তু ৰাছিয়া ইউক্ৰেইন যুদ্ধ সংবাদ মাধ্যমৰ প্ৰতিবেদনত দেখা পোৱাতকৈ অধিক বিপদজনক। ৰাছিয়া ইউক্ৰেইন যুদ্ধই বিশ্বক সমাপ্তিৰ দিশে লৈ যাব পাৰে। গণিতজ্ঞ ৱাইনষ্টাইনৰ গণনা অনুসৰি যদি পৃথিৱীখন শেষ হয়, ইয়াৰ কাৰণ হ'ব পাৰে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন, আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন, ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কি, চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং আৰু উত্তৰ কোৰিয়াৰ একনায়ক কিম জং উন। ৱাইনষ্টাইনে কৈছিল যে কিউবাৰ ক্ষেপণাস্ত্ৰ সংকটৰ পিছত ৰাছিয়া ইউক্ৰেইন যুদ্ধ দ্বিতীয়বাৰৰ বাবে যিকোনো সময়তে পাৰমাণৱিক যুদ্ধৰ সময় ওচৰ চাপিব পাৰে। পাৰমাণৱিক সংঘৰ্ষৰ বৰ্তমান বিপদাংশ হৈছে 1-5% ভিতৰত। কিন্তু ইয়াৰ সত্ত্বেও বেছিভাগ লোকে এই ভাবুকিক গুৰুত্ব সহকাৰে লোৱা নাই। ৱাইনষ্টাইনে এইটোও কৈছিল যে আজিৰ পৃথিৱীত এনে বহুতো লোক আছে যে অত্যাধুনিক অস্ত্ৰৰ দ্বাৰা হোৱা ধ্বংস বুজি নাপায়। মানুহে জানিব লাগে যে এই বোমাবোৰে কিমান অপচয় কৰিব পাৰে আৰু এইবোৰৰ বাবে হয়তো এদিন পৃথিৱী ধ্বংস হৈ যাব। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24। পৃথিৱীখন ধ্বংস হ'ব নেকি? ভয়ংকৰ সংকটত পৃথিৱী। পাঁচজন লোকৰ বাবে হ'ব নেকি পৃথিৱী ধ্বংস? পাঁচজন লোক এতিয়া সন্দেহৰ আৱৰ্তত। কোন কোনেই পাঁচজন লোক? গণিতজ্ঞ এৰিক ৱাইনষ্টাইনে দাবী কৰিছে যে পৃথিৱীখন শেষ হ'বলৈ গৈ আছে। গণিতজ্ঞ ৱাইনষ্টাইনে 2022 চনৰ পৰা ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত হোৱা ভয়ংকৰ যুদ্ধৰ বিষয়ে এনে গণনা কৰিছে আৰু লগতে আশংকা প্ৰকাশ কৰিছে যে পৃথিৱীত এনে পাঁচজন নিৰ্দিষ্ট লোক আছে যিয়ে পৃথিৱীখন শেষ কৰিব পাৰে। এক প্ৰতিবেদন অনুসৰি গণিতজ্ঞ ৱাইনষ্টাইনে কৈছিল যে বিশ্বৰ বেছিভাগ লোকে ৰাছিয়া ইউক্ৰেইন যুদ্ধক গুৰুত্ব সহকাৰে লোৱা নাই। কিন্তু ৰাছিয়া ইউক্ৰেইন যুদ্ধ সংবাদ মাধ্যমৰ প্ৰতিবেদনত দেখা পোৱাতকৈ অধিক বিপদজনক। ৰাছিয়া ইউক্ৰেইন যুদ্ধই বিশ্বক সমাপ্তিৰ দিশে লৈ যাব পাৰে। গণিতজ্ঞ ৱাইনষ্টাইনৰ গণনা অনুসৰি যদি পৃথিৱীখন শেষ হয়, ইয়াৰ কাৰণ হ'ব পাৰে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন, আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন, ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কি, চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং আৰু উত্তৰ কোৰিয়াৰ একনায়ক কিম জং উন। ৱাইনষ্টাইনে কৈছিল যে কিউবাৰ ক্ষেপণাস্ত্ৰ সংকটৰ পিছত ৰাছিয়া ইউক্ৰেইন যুদ্ধ দ্বিতীয়বাৰৰ বাবে যিকোনো সময়তে পাৰমাণৱিক যুদ্ধৰ সময় ওচৰ চাপিব পাৰে। পাৰমাণৱিক সংঘৰ্ষৰ বৰ্তমান বিপদাংশ হৈছে 1-5% ভিতৰত। কিন্তু ইয়াৰ সত্ত্বেও বেছিভাগ লোকে এই ভাবুকিক গুৰুত্ব সহকাৰে লোৱা নাই। ৱাইনষ্টাইনে এইটোও কৈছিল যে আজিৰ পৃথিৱীত এনে বহুতো লোক আছে যে অত্যাধুনিক অস্ত্ৰৰ দ্বাৰা হোৱা ধ্বংস বুজি নাপায়। মানুহে জানিব লাগে যে এই বোমাবোৰে কিমান অপচয় কৰিব পাৰে আৰু এইবোৰৰ বাবে হয়তো এদিন পৃথিৱী ধ্বংস হৈ যাব। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।